ठीक है खाईसा ना এইটা আগতে আর্মি কেম্পৰ পৰা চেক কৰো এইটো বেছি ডাঙৰ নহয় ন আৰু অলপ ডাঙৰ হয় দাঁত ওলাবে হেল্ল' হেল্ল' অঁ গুড মৰ্ণিং এই হাতী পিঠিত একদম পিছে পিছে যোৱাৰ কাৰণে খং উঠে ন আমাৰ এইটো মানে খেলটো বেলেগ বুজিছা বেপাৰী খেল হা নাই নাই বেপাৰী পাতি উঠিছে এইজনী চাওক কি বৰ মৰম লগা দেই এইজনী দৌৰা হ'লে ভাল আছিল তাই চাই আছে কেনেকে মৰম লগা ন দৌৰা হ'লে ভাল মই ভিডিঅ'হে কৰি আছো লুকাইছে মানুহ আমাৰ এওঁ ঠিক আছে ওচৰলৈ অ' টপু নেক্সট টাইম তুমি মই এবাৰ ভিজিট দিব লাগিব একদম ৰাতিপুৱাই ডাঙৰ কেমেৰা আনি ৰাতিপুৱাই মহ কিমান চাব একদম চব জাক ফাটি গ'ল একেলগে শুৱে ন গোটেই গ'লে ভালো লাগে।